হাই এভরিওয়ান, কি খবর? সকলোরে খবর ভাল সাগৰ, আৰু মোৰ খবৰো ভালে, আৰু আজি অলপ বেছিয়ে ভাল, কাৰণ কেতিয়াবা হয় কিছুমান বস্তু বহুত ভাল লাগে। আৰু আচলতে আজি মোৰ মৰমৰ মানুহজনৰ বাৰ্থডে, আৰু মই নিজৰ বাৰ্থডেতকৈ তেওঁৰ বাৰ্থডে দিনা মই বেছি ভাল পাওঁ, কিবা নাজানো কিয়। আৰু কিবা নহয় কিবা এটা স্পেচিয়েল কৰিবৰ কাৰণে খুব মন যায়, আৰু যিমানখিনি পাৰোঁ মই সিমানখিনি কৰোঁ, প্ৰত্যেকবাৰে মই কৰোঁ, কিন্তু হ'লে তথাপিও সময় সুবিধা ভালদৰে নিমিলে কেতিয়াবা। আজিও ধৰক আজি 15 আঘোণ, আৰু তেওঁৰ বাৰ্থডে অসমীয়া ভাষাত নাপাতে, ইংলিছত নাপাতে, কেতিয়াবা ডিচেম্বৰ 1 তাৰিখ, কেতিয়াবা 2 তাৰিখ। কালিও বাৰ্থডে চেলিব্ৰেশ্যন কৰিছে 1 তাৰিখে, আজি 2 তাৰিখ কৰিব। সেইকাৰণে আজি 15 তাৰিখ যিহেতু, আৰু আঘোণৰ 15 তাৰিখটোৱে মানে, সেইকাৰণে ঘৰতো মাহঁতে মানিছে। সেইকাৰণে বোলো ময়ো ইয়াৰ ঘৰত, সি যিহেতু ইয়াতে আছে, ঘৰততো যাব পৰা নাই, ঘৰত মাহঁতে চাকি বন্তি দিছে বা প্ৰসাদ চসাদ সেইটোৱে কৰিছে মন্দিৰত, কিন্তু সেইটো যাব পৰা নাই। ভাবিছোঁ ময়ে আছোঁ যিহেতু ইয়াতে গুৱাহাটীতে, কিবা এটা কৰোঁ আৰু সেই বুলি ভাবিয়ে দিনটোতো মই ব্যস্তই থাকোঁ, দিনটো ব্যস্ত থাকি তথাপিও আৰু যিমান পাৰোঁ সিমান মেনেজ কৰিছোঁ, আৰু মেনেজ কৰি কিবা এটা সৰু এটা ছাৰপ্ৰাইজ কৰিব চেষ্টা কৰিছোঁ। আৰু ছাৰপ্ৰাইজ নহয় বাৰু, গমো পায় অলপ অলপ। আৰু এতিয়া বাজিছে 6টা বাজে প্ৰায়, মই গা পা ধুই আহি কাম বন শেষ কৰি মন্দিৰৰ চাকি বন্তি দিলোঁ, আৰু সেইফালে ধুনীয়াকৈ থাপনা পাতিছোঁ, আৰু যিখিনি প্ৰসাদ প্ৰসাদ অলপ দিছোঁ, আৰু পায়স বনালোঁ অলপ, এনেকুৱাকৈ মন্দিৰত সেইখিনি কৰিলোঁ। মই কেক আনিব যোৱা সময় নাই, এনেকুৱাকৈ ফ্ৰেণ্ড আছে, ফ্ৰেণ্ডক কণ্টেক্ট কৰিছোঁ, আৰু কিবাকৈ মেনেজ কৰিছোঁ, তেওঁ গম নাপাব বুলি মই এনেই মাতিছোঁ, আৰু সিহঁতক মাতা বুলি কোৱা নাই। তেন্তে আহিব, কেক লৈ আহিব, তাৰপিছত আমি ধুনীয়াকৈ চেলিব্ৰেশ্যন কৰিম সৰুকৈ। আচলতে ইমান এটা চেলিব্ৰেশ্যন কৰিব মনো নাই, কাৰণ ঘৰৰ ভাইটিৰ ভৰি এখনত বৰ বেয়াকৈ তাৰমানে এক্সিডেণ্ট এটা হৈছে সৰুকৈ, তথাপিও সেইটোৰ কাৰণে বেয়াও লাগিছে। তথাপিও মাহঁতে ক'লে কিয়নো আমাৰ কাৰণে সেই কৰিব লাগে, আৰু বাৰ্থডে আহে 1 বছৰৰ মূৰত, কিবা এটা কৰ আৰু। সেইকাৰণে মই বাৰু কৰোঁৱে, আৰু মাহঁতে কৈছে যিহেতু সিহঁতৰ তথাপিও মানে কি আৰু, ঘৰৰ কিবা এটা হৈ থাকিলে অলপ ভালো নালাগে, তথাপিও যিমান যি নহওক সেইবোৰ বাদ দিয়ক, যিহেতু প্ৰতিটো দিনাই ফূৰ্তিত মনত থাকিব লাগে, হে নহয় জানো, তাৰ বাৰ্থডে এইটো বাৰ্থডেও যাতে মনত থাকে সেইটোৱে চেষ্টা কৰিম মই, আৰু মই আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো। আৰু এইফালে মই গাখীৰ পূৰা উতলি আহিবলৈ দিছোঁ, এইফালে ঘুগনি বনাম মটৰ দিছোঁ, এইফালে নাৰিকল ৰুকি লৈছোঁ, এইফালে খিচমিচ চব গোটেইখিনি পায়সৰ লাগতিয়াল বস্তু আৰু ৰেডি কৰি লৈছোঁ। তাৰপিছত গাখীৰখিনি উতলি অহাৰ পিছত গোটেইখিনি মই তাত দি দিছোঁ, এইফালে পুৰি বনাবলৈ আটাও মই মঠি থৈ দিছোঁ, আৰু এইফালে ফ্ৰেণ্ড আহিব যিটোৱে, যিহেতু কিবা নহয় কিবা অলপতো যোজা কৰিবই লাগিব, সেইকাৰণে বোলো পানীপুৰিয়ে বনাই দিওঁ। এইটো ৰেডিমেড পানী পুৰিটো অনাই আছিল, এইটো ধুনীয়াকৈ মই বনাই ল'ম। তাৰপিছত এইফালে পানীখিনিও মই ৰেডি কৰিম ঘৰতে, গোটেইখিনি আলু চালু মই বইল দি থৈ দিছোঁ, এতিয়া পানীপুৰি ৰেডিখিনি ৰেডি কৰি লওক, তাৰপিছত মই লগ পাই আছোঁ। এইফালে মোৰ পানীপুৰি একেবাৰে ৰেডি হৈ গ'ল গোটেইখিনি, আৰু এইফালে এতিয়া গধূলি হৈছে, গধূলি পূৰা প্ৰথমে চাকি বন্তি আৰু প্ৰসাদ অলপ দিছোঁ, বাকী নাই, পায়স বনাইছিলোঁ, নাৰিকলৰে অলপমান মিঠাই বনাই দিছোঁ, আৰু এতিয়া আমাৰ কেক কটা টাইম। শেষত একদম পুৰা চব একদম গিফ্টবোৰ লৈ আহিছিল, এতিয়া গিফ্টবোৰ মূৰা মূৰা আগত দেখুৱাব লৈছে এগুলা এটা এটাকৈ, আৰু কিমান যে ভাল পায় পাৰফিউম, আৰু সকলোৱে এইবাৰ একেবাৰে পাৰফিউমে দিছে, মইতো ফাৰ্ষ্ট পাৰফিউমে দিছোঁ, সেইকাৰণে গোটেইবিলাক দেখাই আছে এইবাৰ পাৰফিউমৰ মানে কি খুলিব বুলি কয় যে কালেকশ্যন বনাই আছে। তাৰপিছত
বেছি কথা নকয় তেওঁ, তথাপিও যিয়ে ক'লে তেওঁক ইমান স্পেচিয়েল দি এটাত ইমান ধুনীয়াকৈ মৰম দিছে, শুভেচ্ছা জনাইছে সকলোকে। মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাইছোঁ, ধন্যবাদ জনাইছোঁ, বহুত বহুত ধন্যবাদ। আপোনালোকক ইমান ধুনীয়া মৰম দিছে তেওঁক, আৰু অফিচৰ ফালৰ পৰাও গোটেইখিনিয়ে যিমানখিনি কৰিছে বহুত বহুত ধন্যবাদ। তেওঁ বেছি কথা নকয় মোবাইলত, তথাপিও মই দেখাব ভিডিঅ'টো উঠিছে যে সেইটোৱে বহুত মোৰ কাৰণে। আৰু এইখিনিয়ে ভিডিঅ'টো, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। বটলটো বৰ মৰম লাগিছে, বটলটো ইমান মৰম লাগিছে। আৰু তাতে কাপোৰ আছে, নালাগে খুলিব। কোনে দিছে কৈ দিয়া, এইটো কোনে দিছে কৈ নিদিয়া, কি মানুহ কোনে দিছে নকয়চোন। হাই ফ্ৰেণ্ড, আৰু মই কৰিছোঁ দিছোঁ, এইকাৰণে ক'ব লাজ কৰিছে। আৰু হেপী দেখাই দিয়া, তোমাক মই দম দিয়া কথা হৈ ল'ব লাগিব। এনিথিং স্পীক, এইবাৰ মাত ওলাইছে এক